নমস্কাৰ আপোনাক স্বাগতম আপুনি চাই আছে দা মৰ্নিং শ্ব আৰু ৰাজকন্যাৰ খবৰেৰে আৰম্ভ কৰোঁ আজিৰ দা মৰ্নিং শ্ব আজি পুনৰ দিছপুৰ থানাত হাজিৰ হ'ব লাগিব জ্যেষ্ঠ চিকিৎসক ডাক্তৰ নৱনীল বৰুৱা একেৰাহে তৃতীয় দিনাৰ বাবে জেৰা চলোৱা হ'ব ডাক্তৰ বৰুৱাক শুকুৰবাৰ আৰু শনিবাৰে দিছপুৰ থানাত জেৰা চলোৱা হৈছিল চিকিৎসকগৰাকীক আৰু দুয়োদিনাই স্বাস্থ্য পৰীক্ষা কৰি যাবলৈ দিয়া হৈছে ঘৰলৈ ৰাজকন্যাক চিকিৎসা সন্দৰ্ভত জেৰা কৰা হৈছে ডাক্তৰ বৰুৱাক আৰক্ষীয়ে বিচাৰিলে পুনৰ থানাত হাজিৰ হ'ব লাগিব ডাক্তৰ বৰুৱাই এইখিনি মুহূৰ্তত আমি জনাইছোঁ আজি তৃতীয় দিনৰ বাবে জেৰা চলোৱা হ'ব ডাক্তৰ নৱনীল বৰুৱাক নীতি বহিৰ্ভূতভাৱে জি এন আৰ চি হাস্পতালত ৰাজকন্যা বৰুৱাক আই চি ইউত ভৰোৱাক লৈ বৰ্তমান জেৰাৰ সন্মুখীন হ'বলগীয়া হৈছে ডাক্তৰ নৱনীল বৰুৱা আৰু এই সন্দৰ্ভত দিছপুৰ আৰক্ষীয়ে তদন্তকাৰী আৰক্ষীয়ে কেতবোৰ তথ্য প্ৰমাণো লাভ কৰিবলৈ সক্ষম হৈছে দুটা দিন মাৰাথন জেৰা চলোৱাৰ পিছত আজি তৃতীয় দিনৰ বাবে পুনৰ এবাৰ জেৰা চলোৱা হ'ব কেৱল ডাক্তৰ নৱনীল বৰুৱাই নহয় জি এন আৰ চি কৰ্তৃপক্ষকো যোৱা দুটা দিনত জেৰা চলোৱা হৈছিল বিভিন্ন তথ্য প্ৰমাণ লাভ কৰিবলৈ সক্ষম হৈছে ইতিমধ্যে তদন্তকাৰী আৰক্ষীয়ে আজি পুনৰবাৰ অৰ্থাৎ তৃতীয় দিনৰ বাবে ডাক্তৰ নৱনীল বৰুৱাক জেৰা চলোৱা হ'ব দিছপুৰ থানাত আৰু কালিৰ দিনটোত এক গুৰুত্বপূৰ্ণ মন্তব্য কৰিছিল ডাক্তৰ নৱনীল বৰুৱাই তদন্ত প্ৰক্ৰিয়া সম্পূৰ্ণ হোৱাৰ পিছত তেওঁ মুখ খুলিব এই কথা উল্লেখ কৰিছিল সংবাদ মাধ্যমৰ সন্মুখত তদন্ত প্ৰক্ৰিয়া হৈ যাওক তাৰপিছত মই সকলো বিৱৰি ক'ম এনেদৰে সংবাদ মাধ্যমৰ সন্মুখত উল্লেখ কৰিছিল ডাক্তৰ নৱনীল বৰুৱাই তাৰ সমান্তৰালকৈ যি সময়ত ডাক্তৰ নৱনীল বৰুৱাই ৰাজকন্যা বৰুৱাক চিনি নাপাওঁ বুলি কৈছিল তেনে সময়তে কিন্তু আৰক্ষীয়ে আন এক তথ্য লাভ কৰিবলৈ সক্ষম হৈছিল নৱনীল বৰুৱাৰ মোবাইলত এটা মেছেজ দেখিবলৈ পোৱা হৈছিল য'ত ৰাজকন্যা বৰুৱাই কৈছিল যদিহে তেওঁক আই চি ইউত ভৰোৱা নহয় তেতিয়াহ'লে তেওঁ আত্মহত্যা কৰিব এনেকুৱা ধৰণৰ কেতবোৰ তথ্য ইতিমধ্যে আৰক্ষীয়ে লাভ কৰিবলৈ সক্ষম হৈছে আৰু আন এক গুৰুত্বপূৰ্ণ খবৰ যে কালি আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্তই নিৰ্দেশ দিছিল তাজ ভিভান্তাৰ চি চি টিভিৰ ভিজুৱেলছ সংগ্ৰহ কৰিবলৈ কিয়নো এক অক্টোবৰৰ নিশা ৰাজকন্যা বৰুৱাই অংশগ্ৰহণ কৰা সেই পাৰ্টিৰ ভিজুৱেল সংগ্ৰহ কৰিবলৈ দিছপুৰ আৰক্ষীক ইতিমধ্যে নিৰ্দেশনা দিয়া হৈছে আৰু সেই নিৰ্দেশনা অনুসৰি ইতিমধ্যে তাজ ভিভান্তালৈও পত্ৰ প্ৰেৰণ কৰিছে দিছপুৰ আৰক্ষীয়ে আজি খবৰ আমি জনাইছোঁ আজি পুনৰ এবাৰ জেৰা চলোৱা হ'ব ডাক্তৰ নৱনীল বৰুৱাক দিছপুৰ থানাত আছে আমাৰ সতীৰ্থ সাংবাদিক বলেন ভট্টাচাৰ্য বলেন আজি তৃতীয় দিনৰ বাবে জেৰা চলোৱা হ'ব কিমান সময়ত ডাক্তৰ নৱনীল বৰুৱা হাজিৰ হ'ব দিছপুৰ আৰক্ষী থানাত চাওক জয়ন্ত ইতিমধ্যে দুটা দিন সম্পূৰ্ণৰূপে জেৰা চলাইছে আৰক্ষীয়ে আৰু প্ৰথম দুটা দিন যদি চাবলৈ যাওঁ প্ৰায় দহ ঘণ্টা ইতিমধ্যে বিশ ঘণ্টা সময়সীমা জেৰাই চলাই চলা হৈছে দিছপুৰ থানাত চলাইছিলে জ্যেষ্ঠ চিকিৎসক নৱনীল বৰুৱাক আৰু সেই সময়ছোৱাত আৰক্ষীয়ে ইতিমধ্যে কেতবোৰ তথ্য লাভ কৰিছে আৰু যি তথ্যৰ ভিত্তিত প্ৰথমে যিগৰাকী যুৱতীক চিনি নোপোৱাৰ কথা কোৱা হৈছিলে তাৰপিছত সেইগৰাকী যুৱতীক পৰা মেছেজ গৈছিলে আৰু তাৰপিছত বিশেষকৈ আৰক্ষী সঞ্চালক প্ৰধানৰ সৈতে যি ধৰণৰ বাৰ্তালাপ সেই বাৰ্তালাপৰ প্ৰসংগ উত্থাপন কৰা হৈছিল গতিকে কেতবোৰ তথ্য ইতিমধ্যে আৰক্ষীয়ে লাভ কৰিছে কিন্তু একে সময়তে তদন্তকাৰী আৰক্ষীয়ে জাননী প্ৰেৰণ কৰিছে তাজ জীৱনটাত য'ত আচলতে এটা বাৰ্থডে এটা পাৰ্টি অনুষ্ঠিত হৈছিলে আৰু সেই পাৰ্টিৰ পৰা নিশাৰ ভাগত ওলাই আহিছিলে আৰু সান্ধ্য অন্যৰ সময়ছোৱাত কিদৰে পাৰ্টিত ব্যস্ত আছিলে বা নিশাৰ ৰাজপথত কিদৰে ওলাই আহিছিলে সেই বিষয়টো ইতিমধ্যে চোৱা হৈছে যদিও বা এই সমগ্ৰ বিষয়টোৰ ক্ষেত্ৰত দুটা বিভাগত ইতিমধ্যেই জিলা উপায়ুক্তৰ তৰফৰ পৰাও জাননী প্ৰেৰণ কৰা হৈছে কাৰণ জিলা উপায়ুক্তৰ তৰফৰ পৰাহে আচলতে এই সমগ্ৰ বিষয়টোৰ ক্ষেত্ৰত ডিজাষ্টাৰ মেনেজমেণ্টৰ কি ধৰণৰ নীতি উলংঘা কৰাৰ ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰিব পৰা হ'ব প্ৰতিষ্ঠানখনৰ বিৰুদ্ধে সেইসমূহ দিশ চালি জাৰি চোৱা হৈছে আৰু আন এফালে যদি চাবলৈ যায় সেই অনুষ্ঠানটোত কোন কোন লোক জড়িত আছিল বা কোন কোন লোক উপস্থিত আছিলে সেই বাৰ্থডে অনুষ্ঠানটোত এই সমগ্ৰ বিষয়টোৰ ক্ষেত্ৰতো আন এটা দিশ চোৱা হৈছে গতিকে এক প্ৰকাৰ ক'ব পাৰি যে আৰক্ষীৰ এফালে প্ৰক্ৰিয়া চলাইছে আৰু আনফালে জিলা উপায়ুক্তৰ তৰফৰ পৰা এই সমগ্ৰ বিষয়টো চোৱা চিতা কৰিছে গতিকে দুটা পৃথক পৃথক দিশেৰে চোৱা চিতা কৰিছে আৰু আনফালে যদি চাবলৈ যায় তৃতীয় দিনৰ সময়ছোৱাত নৱনীল বৰুৱা দিছপুৰ আৰক্ষীত উপস্থিত হ'বনে নহয় সেয়া আন এটা দিশ আৰু ইতিমধ্যে দুটা দিন সমাপ্ত কৰাৰ অন্তত আমি যোৱাকালি দেখিবলৈ পাইছিলোঁ যে প্ৰায় 9:30 বজা এই সময়খিনিতে তেখেতক স্বাস্থ্য পৰীক্ষাৰ বাবে লৈ যোৱা হৈছিল আৰু স্বাস্থ্য পৰীক্ষাৰ অন্তত তেখেতক পুনৰবাৰ দিছপুৰ আৰক্ষীয়ে তেখেতৰ স্বাক্ষৰ গ্ৰহণ কৰিছে আৰু স্বাক্ষৰ গ্ৰহণ কৰি তেখেতক গৃহলৈ যাবলৈ দিয়া হৈছিলে আৰু এই সময়খিনিত দেখিব পোৱা গৈছে যে এটা দিন পূৰ্বৰ তেখেতে সংবাদ মাধ্যমত কিছু ভাষ্য আগবঢ়াইছিলে কিন্তু যোৱাকালি দিনটোত যদি আমি চাবলৈ যাওঁ তেতিয়াহ'লে কোনো সংবাদ মাধ্যমত কোনো ভাষ্যৰ পৰা তেখেতে বিৰত আছিলে অৰ্থাৎ এই সমগ্ৰ তদন্ত প্ৰক্ৰিয়া সম্পন্ন হৈ যোৱাৰ পিছতহে তেখেতে সংবাদ মাধ্যমৰ আগত এই সমগ্ৰ ঘটনাৰ বিষয়ে বিৱৰণী ক'ব বুলি তেখেতে এটা ইংগিত প্ৰদান কৰিছে গতিকে এই মুহূৰ্তলৈকে তেখেতৰ সন্দৰ্ভত দ্বিতীয়টো দিনত কি কি আৰক্ষীক তথ্য প্ৰকাশ কৰিছে এই বিষয়টো এই মুহূৰ্তত আটাইতকৈ ৰহস্যজনক এটা ঘন আছে আৰু
একে সময়তে যেহেতুকে আরক্ষী সঞ্চালক প্রধানে তেখেতৰ ভাষ্য আৰু আরক্ষী সঞ্চালক প্রধানক করা বার্তা এই দুটা বিষয়টোৰ ক্ষেত্ৰত দেখিবলৈ পোৱা গৈছে। আরক্ষী সঞ্চালক প্রধানে ইতিমধ্যে তেখেতৰ স্পষ্টীকরণ আগবঢ়াইছে, গতিকে সেই বিষয়টোৰ ক্ষেত্ৰত দেখিবলৈ পোৱা গৈছে কোনো একাষাৰো কিন্তু যোৱাকালি মন্তব্য আগ নবঢ়ালে নবনীল বৰুৱাই। গতিকে এই সমগ্র বিষয়টো এই মুহূর্তত এক প্রকার রহস্যখন হৈ পৰিছে। গতিকে এই সমগ্র বিষয়টো আরক্ষীৰ তদন্তৰ ক্ষেত্ৰত তৃতীয় দিনৰ বাবে নবনীল বৰুৱাক প্রয়োজন হয় নে নহয় এই মুহূর্তলৈকে এটা অস্পষ্ট ছবি। কারণ কালি নিশাৰ ভাগত যেতিয়া তেখেতে স্বাক্ষর বহন কৰি গৈছে, সেই স্বাক্ষর বহন কৰি যোৱা সময়ত আরক্ষীক স্বীকারোক্তি প্রদান কৰিছে যে যেতিয়াই তেখেতক প্রয়োজন হব তেতিয়াই তেখেতক যোগাযোগ কৰা হব, তেতিয়াই তেখেতে দিশপুর আরক্ষীত উপস্থিত হব আৰু দিশপুর আরক্ষীর লগতে সহযোগিতা স্থাপন কৰিব। কিন্তু তৃতীয় দিনৰ সময়ত আরক্ষীয়ে তেখেতক বিচাৰিব নে নাই এই মুহূর্তলৈকে কোনো স্পষ্ট ইঙ্গিত নাই। অর্থাৎ দিশপুর আরক্ষীর ভিতরত আমি কথা পাতিছিলো আৰু কথা পাতোতে তেখেতসকলে এটা কথা প্রকাশ কৰিছে যে তেখেতসকলক যদি প্রয়োজন হয় যিকোনো মুহূর্তত তেখেতক সেই মুহূর্তে মাতি দিয়া হব আৰু তেখেতৰ হতে সেই সময়ত জেরা চলোৱা হব। গতিকে এই মুহূর্তলৈকে কোপরা হোৱা নাই আজিৰ তৃতীয়টো দিনত তেখেতে কিমান সময় দিশপুর থানাত ভৰি দিব বা দিশপুর থানাত উপস্থিত হব। আরক্ষীয়ে এই মুহূর্তলৈকে তেখেতক আজিৰ দিনৰ বাবে তেখেতক জেরা চলোৱাৰ বাবে যোগাযোগ স্থাপন কৰা হোৱা নাই। হয়তো জেরা আরক্ষী তাৎক্ষণিকভাৱে তেখেতক যোগাযোগ স্থাপন কৰাৰ পিছতে তেখেতে পুনৰবাৰ দিশপুর আরক্ষীত উপস্থিত হব আৰু এই সমগ্র প্রক্রিয়াটো আগবঢ়াই লৈ যাব। কিন্তু আরক্ষীৰ দৃষ্টি নিবদ্ধ হৈছে এই মুহূর্তত এটা বিষয় ট্ৰাছ যুগান্তৰ ওপৰত দৃষ্টি নিবদ্ধ হৈছে। কাৰণ আৰক্ষী সঞ্চালক প্ৰধানে যিহেতুকে সম্পূৰ্ণৰূপে নিৰ্দেশ দিয়া হৈছে যে ট্ৰাছ যুগান্তৰত উপস্থিত থকা সেইসকল লোক কোন কোন আছিলে, কি আচলতে পৰিৱেশ হৈছিলে আৰু যিহেতুকে সান্ধ্যন্যৰ সময়ছোৱা কোভিডৰ এই সময়ছোৱাত নিশা দুপৰলৈকে কিদৰে বাৰ্থডে পাৰ্টি অনুষ্ঠিত কৰিছিলে এই বিষয়টো হৈ পিছে আটাইতকৈ ডাঙৰ বিষয়। আৰু একে সময়তে আমাৰ হাতলৈ যিখিনি তথ্য আহিছে যে এই অনুষ্ঠানটোত অৰ্থাৎ সেই পাৰ্টি অনুষ্ঠানটোত উপস্থিত আছিলে একাংশ বৰমূৰীয়া উপস্থিত থকা বুলি ইংগিত আহিছে। গতিকে এই সকলোবোৰ দিশ এই মুহূৰ্তত ৰহস্যখন আৰু আজিৰ দিনটোত সম্ভৱতঃ এফালে যেনেকৈ যিধৰণে জিলা উপায়ুক্তৰ তৰফৰ পৰা তথ্য বিচাৰিব তাৰ জীৱনতাৰ ফুটেজ সংগ্ৰহ কৰিব আৰু সেই অনুসাৰে যদিহে আচলতে নিৰ্দিষ্ট সময়সীমাতকৈ ঊৰ্ধত তেখেতসকলে থাকি অনুষ্ঠানটো সম্পন্ন কৰিছিলে তেতিয়াহ'লে তেখেতসকলৰ বিৰুদ্ধে সেই প্ৰতিষ্ঠানটোৰ বিৰুদ্ধে এই অনুষ্ঠানটোৰ বিৰুদ্ধে ডিজাষ্টাৰ মেনেজমেণ্টৰ তৰফৰ পৰা সুকীয়াকৈ ব্যৱস্থা গ্ৰহণ কৰা হ'ব। আৰু আনফালে যদি চাবলৈ যায় তেতিয়াহ'লে সেই অনুষ্ঠানটোত কোন কোন লোক জড়িত আছিলে আৰু সেই সকলোবোৰ দিশত হয়তো আৰক্ষীৰ তৰফৰ পৰা হেঁচা প্ৰদান কৰা হ'ব, আৰক্ষীৰ পৰা ব্যৱস্থা গ্ৰহণ কৰা হ'ব। হয়তো এই সকলোবোৰ দিশ সম্পন্ন হোৱাৰ পিছত পুনৰবাৰ হয়তো ৰাজকন্যাৰ সন্দৰ্ভত আৰক্ষীয়ে পুনৰ জেৰা চলোৱাৰ সম্ভাৱনা থাকিব নিৰূপণ বৰুৱা বলেন। ইতিমধ্যে আপুনি উল্লেখ কৰিছে যে বৰ্তমান ট্ৰাছ বিভ্ৰান্তৰ ওপৰত দৃষ্টি ৰখা হৈছে, ইতিমধ্যে পত্ৰ প্ৰেৰণ কৰা হৈছে, জাননী প্ৰেৰণ কৰা হৈছে, চি চি টিভি ফুটেজ সংগ্ৰহ কৰা হ'ব আৰু তাৰ পিছত নিৰীক্ষণ কৰা হ'ব সকলো দিশ। কিন্তু এইখিনি মুহূৰ্তত আপুনি যিহেতু বলেন কৈছে সেই বাৰ্থডে পাৰ্টিত বহু বৰমূৰীয়া লোক আছিল, হাই প্ৰফাইল বাৰ্থডে পাৰ্টি আছিল, বহু উচ্চপদস্থ লোক তাত উপস্থিত আছিল, গতিকে এই মুহূৰ্তত যিহেতু ৰাজকন্যা বৰুৱাৰ এই বিতৰ্কই বহু লোকৰ মুখা খুলিছে, গতিকে আৰু হয়তো আন লোকৰো মুখা খোল খোৱাৰ সম্ভাৱনা আছে। যিহেতু ৰাজকন্যা বৰুৱাই আৰক্ষীয়ে জেৰা চলোৱাৰ সময়ত অভব্য আচৰণ কৰিছিল বা প্ৰভাৱশালী ব্যক্তিৰ নাম লৈ তেওঁ অভব্য আচৰণ কৰিছিল, এগৰাকী বিধায়কৰ নামো উল্লেখ কৰিছিল, সেই সকলো লোক এতিয়া আওতালৈ আহিবনে নাই তদন্তৰ সেয়া এক ডাঙৰ প্ৰশ্ন। বলে জানিব বিচাৰিম ছাৰ এই বিষয়টোৰ ক্ষেত্ৰত আজি কিবা আপুনি হাজিৰ হ'বলগীয়া হ'ল জয়ন্ত, এই মুহূৰ্তত আমি দেখুৱাইছোঁ গুৰুত্বপূৰ্ণভাৱে এই তৃতীয় দিনৰ বাবে পুনৰবাৰ দিশপুর আরক্ষীত উপস্থিত হয়েছে নবনীল বৰুৱা, এই মুহূর্তে উপস্থিত হওয়া দেখবলে পাওয়া গেছে। অর্থাৎ কিছু সময় পূর্বে আমার হাতত যিখিনি তথ্য আছিল তথ্য অনুসারে আসলে যে নবনীল বৰুৱা ক্ষেত্রে আরক্ষী কোনো ধরনের তেখেতসকলের যোগাযোগ স্থাপন করা হওয়া নাছিল বা তেখেতক বিচরা হওয়া নাছিল। কিন্তু এই মুহূর্তলৈকে পুনৰবাৰ আমি জানাইছো যে এই মুহূর্তত দিশপুর আরক্ষীত উপস্থিত হয়েছে নবনীল বৰুৱা উপস্থিত হয়েছে আৰু তৃতীয় দিনের হয়তো একে ধরনের যি ধরনের দুটা দিনের তেখেতসকল সুদপোষৰ কারণে মাতি অনা হয়েছিল আর ঠিক একদরে জেরা চলাওয়া হব হয়তো আজি তৃতীয় দিনত। আৰু দেখিব পোৱা গৈছে ইয়াত দিশপুর থানাৰ ভিতৰভাগৰ দৃশ্য আৰু এইদৰে তৃতীয়টো দিনত আৰক্ষীয়ে সম্পূৰ্ণভাৱে জেৰা চলোৱাৰ গতিকে নবনীল বৰুৱাক এই মুহূৰ্তত চিকিৎসকগৰাকীক এই মুহূৰ্তত লৈ অহা হৈছে আৰু তেখেতক এই মুহূৰ্তত দিশপুর আৰক্ষীৰ ভিতৰত আছে। আৰু যিধৰণৰ তথ্য যিখিনি তথ্য ৰাজকন্যা সন্দৰ্ভত ইতিমধ্যে দুটা দিন সম্পূৰ্ণভাৱে জেৰা চলাইছিলে আৰু তৃতীয় দিনো হয়তো আৰক্ষীৰ যিখিনি আধৰুৱা আছিলে সেইখিনি হয়তো জেৰা চলোৱা আজি এতিয়া চলাব আৰু তাৰ কাৰণেই এই মুহূৰ্তত কালি নিশাৰ ভাগত তেখেতক স্বাস্থ্য পৰীক্ষা কৰাৰ অন্তত তেখেতক গৃহলৈ যাবলৈ দিয়া হৈছিল আৰু তৃতীয় দিনত পুনৰবাৰ তেখেতক মাতিছিলে আৰু মতা হোৱাৰ পিছত এই মুহূৰ্তত পুনৰবাৰ আহি উপস্থিত হৈছে। গতিকে গুৰুত্বপূৰ্ণ কেতবোৰ তথ্য এই মুহূৰ্তত উদঘাটন হোৱাৰ আজিৰ দিনত পূৰ্ণ সম্ভাৱনা বিৰাজ কৰাৰ পৰিলক্ষিত হোৱাৰ সম্ভাৱনা প্ৰকট কৰা হৈছে। কিন্তু গুৰুত্বপূৰ্ণভাৱে প্ৰথম দিনত যিধৰণৰ নবনীল বৰুৱাই সংবাদ মাধ্যমৰ সন্মুখ ভাগত তেখেতৰ ভাষ্য আগবঢ়াইছিলে দুই এটা, সেই ভাষ্যসমূহৰ ক্ষেত্ৰত দুটা দ্বিতীয়টো আৰু তৃতীয়টো দিনৰ আজি প্ৰথম
প্ৰথম এই সময়খিনিত দেখিব পোৱা গৈছে যে কোনো ভাষ্য তেখেতে প্ৰদানৰ পৰা সম্পূৰ্ণভাৱে বিৰত থকা দেখিব পোৱা গৈছে কোনো এটা ভাষ্য তেখেতে আগবঢ়োৱা হোৱা নাই ইপিনে ইফালে যদিও বা দেখিব পোৱা গৈছে আৰক্ষী অঞ্চলক প্ৰধানৰ হতে তেখেতে যি বাৰ্তালাপ বা যি আচলতে কোৱা কথা কোৱা হৈছিলে যে সমগ্ৰ ঘটনাটোৰ বিষয়টোৰ ক্ষেত্ৰত আৰক্ষীক তেখেতে অৱগত কৰাৰ কথাটো কোৱা হৈছিলে এই সমগ্ৰ বিষয়টোৰ ক্ষেত্ৰত যেতিয়া স্পষ্টীকৰণ ইতিমধ্যে আৰক্ষী সঞ্চালক প্ৰধানে প্ৰদান কৰিছে কিন্তু তাৰপিছত দেখিব পোৱা গৈছে তেখেতৰ নবনীল বৰুৱাৰ সন্মুখত তেখেতে কোনো ধৰণৰ এই মুহূৰ্তত তেখেতৰ ভাষ্য আগবঢ়োৱা নাই অৰ্থাৎ এই সমগ্ৰ বিষয় এতিয়া হলঠেকত পৰাৰ দিশে আগবাঢ়িছে নেকি সেয়াও কিন্তু এই মুহূৰ্তত আগৰ প্ৰশ্ন কিন্তু দুটা দিন সম্পূৰ্ণ জেৰা চলাৰ অন্তত তৃতীয় দিনৰ আচলতে কি হ'ব এই মুহূৰ্তত স্পষ্টকৈ ক'ব পৰা হোৱা নাই কিন্তু আমি পুনৰবাৰ নিউজ 18 অসম নৰ্থ ইষ্ট দৰ্শকসকলক দেখুৱাইছোঁ যে এয়া দিছপুৰ আৰক্ষীৰ ভিতৰত নবনীল বৰুৱা জ্যেষ্ঠ চিকিৎসক আৰু এইগৰাকী জ্যেষ্ঠ চিকিৎসকেই ৰাজকন্যাক সুৰক্ষা দিয়াৰ অভিযোগ উত্থাপন হৈছিলে আৰু সম্পূৰ্ণৰূপে ICUত ভৰ্তি কৰাৰ কথা কোৱা হৈছিলে যদিও বা এই সময়ছোৱাত আৰক্ষী সঞ্চালক প্ৰধানক তেখেতে টেক্সট মেছেজ কৰা বুলি ইতিমধ্যে আৰক্ষী সঞ্চালক প্ৰধানে কৈছিলে গতিকে ইয়াৰ ভিতৰৰ গোপনীয়তাৰ ৰহস্যতা কি এই মুহূৰ্তলৈকে আৰক্ষীয়ে ভেদ কৰিবলৈ সক্ষম হৈছে নে নাই সেয়াও এই মুহূৰ্তত আটাইতকৈ ডাঙৰ বিষয়ৰূপে বিবেচিত হৈছে হয় বলেন আপুনি আমাক দেখুৱাই থাকক এই দৃশ্য ইয়াত জ্যেষ্ঠ সাংবাদিক আমাৰ বলেনে দেখুৱাইছে দিছপুৰ থানাৰ পৰা এই দৃশ্য তৃতীয়বাৰৰ বাবে এয়া ডক্টৰ নবনীল বৰুৱা জেৰাৰ সন্মুখীন হ'ব কিছু মুহূৰ্ত পূৰ্বে তেওঁ উপস্থিত হৈছে দিছপুৰ থানাত আজি পুনৰবাৰ জেৰা চলোৱা হ'ব দুটা দিন সম্পূৰ্ণ মাৰাথন জেৰা চলোৱা হৈছিল ঘৰলৈ যাবলৈ দিয়া হৈছিল আদালতত অনুমতি বিচাৰি আবেদনো জনাইছে গ্ৰেপ্তাৰৰ বাবে কিন্তু আদালতে এই মুহূৰ্তলৈকে গ্ৰেপ্তাৰৰ অনুমতি হয়তো দিয়া নাই আৰু গ্ৰেপ্তাৰ কৰা হ'বনে নহয় ডাক্তৰ নবনীল বৰুৱাক সেয়াও আজি লক্ষণীয় হ'ব আজি কিমান সময় ধৰি জেৰা চলে সেই বিষয়ে আমি জনাই যাম আজি তৃতীয় দিনৰ বাবে বিতৰ্কিত মডেল ৰাজকন্যা বৰুৱাক সুৰক্ষা প্ৰদান কৰাৰ অভিযোগত জেৰাৰ সন্মুখীন হৈছে ডাক্তৰ নবনীল বৰুৱা দিছপুৰ থানাত নবনীল বৰুৱা আৰু ইতিমধ্যে টাছ বিভান্তাও তদন্তৰ আওতালৈ আহিব ডিজিপিৰ নিৰ্দেশৰ পিছতে টাছ বিভান্তালৈ জাননী প্ৰেৰণ কৰিছে দিছপুৰ আৰক্ষীয়ে ONGCলৈ জাননী যোৰহাট জিলা পৰিবহণ বিভাগৰ পৰিবহণ বিভাগক 129খন বাহনৰ কৰ দিয়া নাই ONGCয়ে ONGCৰ অধীনত চলা বহু বাহনৰ বছৰ বছৰ ধৰি দিয়া নাই কৰ পৰিবহণ বিভাগৰ অনুসন্ধানত পোহৰলৈ আহিছে এই তথ্য ইফালে এখন বাহনৰ পৰা সৰ্বাধিক 47,24,299 টকাৰ কৰ সংগ্ৰহ কৰি এক প্ৰকাৰ অভিলেখৰ সৃষ্টি কৰিছে পৰিবহণ বিভাগে এখন বিশেষ বাহনৰ শ্ৰেণীত পৰা ট্ৰাকৰ পৰা সংগ্ৰহ কৰা হয় এই বৃহৎ পৰিমাণৰ কৰ 2014 চনৰ পৰাই তেলখাদত ব্যৱহাৰ কৰি আহিছিল ট্ৰাকখন সাধাৰণ ট্ৰাক হিচাপে শ্ৰেণীভুক্ত কৰিছিল আৰু তাৰ পিছতে ব্যৱহাৰ কৰা হৈছিল সেই বিশেষ ট্ৰাকখন ইতিমধ্যে জিলাখনৰ কেইবা হাজাৰ গাড়ীৰ গৰাকীলৈ জাননী প্ৰেৰণ কৰিছে পৰিবহণ বিভাগৰ কাৰ্যালয়ে গাড়ীৰ গৰাকীসকলক যাৱতীয় কৰ সময়মতে পৰিশোধ কৰিবলৈ আহ্বান জনাইছে যোৰহাট জিলা পৰিবহণ বিভাগৰ কৰ্তৃপক্ষই ONGCলৈ জাননী যোৰহাট জিলা পৰিবহণ বিভাগৰ পৰিবহণ বিভাগক 129খন বাহনৰ কৰ দিয়া নাই ONGCয়ে ONGCৰ অধীনত চলা বহু বাহনৰ বছৰ বছৰ ধৰি দিয়া হোৱা নাই কৰ পৰিবহণ বিভাগৰ অনুসন্ধানত এতিয়া পোহৰলৈ আহিছে এই গুৰুত্বপূৰ্ণ তথ্য যিবিলাক গাড়ীৰ টেক্স বাকী আছে ধৰক এৰিয়াৰ টেক্স তেওঁলোকক আমি টেক্স এছেছ কৰি আছোঁ আৰু পুৰণা ৰেকৰ্ড উলিয়াই প্ৰায় আমি 7,000মান চিঠি দিছোঁ ঘৰলৈ যে ডিমাণ্ড নটিছ তেনেকৈ আমি টেক্স কালেকশ্যন হৈ আছে এতিয়া খুব ভাল ধৰণে টেক্স কালেকশ্যন হৈ আছে পৰীক্ষা কৰোঁতে দেখিছোঁ যে বেলেঞ্চ টেক্স বাকী আছে বা ক্লাছটো বেলেগ হৈ আছে কিন্তু একচুৱেলি এইটো ক্লাছৰ হ'ব লাগিছে সেই তেনেকৈ চাই থাকোঁতে এখন গাড়ী দেখা গ'ল যে গুডছ ভেহিকল হিচাপে ৰেজিষ্টাৰ হৈ আছে 2014ত কিন্তু গাড়ীখন একচুৱেলি স্পেচিয়েল কেটেগৰীত পৰে মেচিন মাউণ্টেড তাত কম্প্ৰেছৰ দুটা আছে আৰু ইনষ্ট্ৰুমেণ্টেল ভেহিকল এইটো শ্লাম্বাৰ জাৰ্গ আপুনি জানেই এটা ডাঙৰ কোম্পানী তেওঁলোকৰ সেইটো ৰিগত কাম কৰে তাৰমানে বহুত ডাঙৰ 7 crore নে কিমান গাড়ীখনৰ দাম আৰু তেনেকৈ এছেছ কৰি পোৱা গ'ল যে তেখেতলোকৰ বেলেঞ্চ টেক্স দিবলৈ আছেতো প্ৰায় 47 lakhs দিবলৈ আছে গতিকে সেইটো আমি তেখেতলোকৰ আমাৰ যোৰহাটৰ সাংবাদিক গৌতম বৰাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত আমি সংযুক্ত হৈছোঁ এই মুহূৰ্তত গৌতম ONGCলৈ পৰিবহণ বিভাগৰ জাননী গুৰুত্বপূৰ্ণ জাননী আৰু ইয়াৰ পৰা আন এক তথ্য সন্মুখলৈ আহিছে যে এখন বাহনৰ পৰা সৰ্বাধিক 47,24,299 টকাৰ কৰ সংগ্ৰহ কৰি এক প্ৰকাৰ অভিলেখৰ সৃষ্টি কৰিছে পৰিবহণ বিভাগে 2014 চনৰ পৰা এনেকুৱা ধৰণৰ এটা ঘটনা এই মুহূৰ্তত সন্মুখলৈ আহিছে সবিশেষ আপোনাৰ পৰা জানিব বিচাৰিম জিলা পৰিবহণ বিষয়ৰ কাৰ্যালয়ে কিয়নো এখন গাড়ীৰ পৰা সৰ্বাধিক 47 lakh টকাতকৈ অধিক তেওঁলোকে কৰ সংগ্ৰহ কৰিছে
আৰু হয়তো অসমৰ ভিতৰতে এখন গাড়ীৰ পৰা এনেধৰণে সংগ্ৰহ কৰা এইটো সৰ্বাধিক কৰ হ'ব পাৰে কিয়নো 2014 চনৰ পৰাই এই গাড়ীখন সাধাৰণ ট্ৰাক হিচাপে তেওঁলোকে ৰেজিষ্ট্ৰেশ্যন কৰি ৰাখিছিলে কিন্তু যেতিয়া অনুসন্ধান কৰে অনুসন্ধানৰ সেই তথ্য পোহৰলৈ আহে যে স্পেচিয়েল কেটেগৰীত পৰে আৰু ৰিগত তেল খাদত ব্যৱহাৰ কৰা হৈছে এই গাড়ীখন চাম্বাজাৰ কোম্পানীৰ আৰু সেই গাড়ীখনৰ ওপৰত 2014 চনৰ পৰা যিখিনি কৰ দিবলৈ বাকী আছিলে তাৰ ওপৰত ভিত্তি কৰিয়ে যোৰহাট জিলা পৰিবহণ বিভাগ কাৰ্যালয়ে 47 লাখ টকাতকৈ অধিক কৰ ধাৰ্য কৰা ইতিমধ্যে সেই কৰ তেওঁলোকে সংগ্ৰহ কৰিছে আৰু কেৱল এয়াই নহয় যোৰহাট জিলা পৰিবহণ বিষয়া কাৰ্যালয়ে ইতিমধ্যে সকলোকে যিসকল গাড়ীৰ গৰাকী আছে সকলোকে এই আহ্বান জনাইছে যে সময়মতে কৰসমূহ দিবৰ বাবে আহ্বান জনাইছে অন্যথা তেওঁলোকৰ যি এনফৰ্চমেণ্ট বিভাগ আছে তেওঁলোকে ইতিমধ্যে দিনে নিশাই অভিযান চলাই আছে আৰু কৰ ফাঁকি দিয়া বা কৰ পৰিশোধ নকৰাকে থকা গাড়ীসমূহ যদি এনফৰ্চমেণ্টৰ জালত পৰে তেনেহলে বহু পৰিমাণে তেওঁলোকে গাড়ী গৰাকীসকলে জৰিমনা ভৰিব লাগিব আৰু ঠিক তাৰ লগতে আৰু এক তথ্য পোহৰলৈ আহিছে যে ONGCত যিসমূহ গাড়ী চলি আছে বা ONGCত যিসকল নিজাকৈ গাড়ী চলি আছে তেনেধৰণৰ বহু গাড়ীয়ে বছৰ বছৰ ধৰি কৰ পৰিশোধ কৰা নাই ৰাজ্য চৰকাৰ কৰ দিয়া নাই পৰিবহণ বিভাগক আৰু তেনে 129খন গাড়ী ইতিমধ্যে নথি পত্ৰ পৰীক্ষা কৰি উলিয়াইছে যোৰহাট জিলা পৰিবহণ বিভাগৰ কাৰ্যালয় আৰু ইতিমধ্যে ONGCৰ উৰ্ধতন কৰ্তৃপক্ষলৈ জাননী প্ৰেৰণ কৰিছে যে এই গাড়ীসমূহৰ কৰ অতি শীঘ্ৰে দিব লাগে আৰু আমি যিটো যি সূত্ৰৰ পৰা জানিব পাৰিছো যে এই কৰৰ পৰিমাণ কেইবা কোটি টকা হ'ব পাৰে আৰু এই পত্ৰ লাভ কৰাৰ পিছতে ইতিমধ্যে ONGCৰ ভিতৰ চলাত এক চাঞ্চল্যৰ সৃষ্টি হৈছে ইতিমধ্যে তেওঁলোকৰ বহুকেইখন বৈঠক অনুষ্ঠিত হৈছে আৰু জিলা পৰিবহণ বিভাগ কাৰ্যালয়ৰ সৈতে ONGC কৰ্তৃপক্ষ অতি শীঘ্ৰে এক বৈঠক অনুষ্ঠিত হ'ব তাতে নিশ্চিত হ'ব যে কিমান পৰিমাণৰ কৰ কিমানখিনি গাড়ীৰ বিপৰীতে তেওঁলোকে পৰিশোধ কৰিবলৈ আছে বা কিমান পৰিমাণে কৰ পৰিশোধ কৰা হ'ব আৰু তাৰ লগতে যোৰহাট জিলা পৰিবহণ বিভাগ কাৰ্যালয়ে যোৰহাট জিলাখনৰ প্ৰায় 7000তকৈ অধিক গাড়ী গৰাকীলৈ ইতিমধ্যে নটিচ প্ৰেৰণ কৰিছে তেওঁলোকৰ যিসমূহ কৰ দিবলৈ বাকী আছে সেই কৰসমূহ অতি শীঘ্ৰে নিৰ্দিষ্ট দিনৰ ভিতৰত দিবৰ বাবে ইতিমধ্যে জাননী জাৰি কৰা হৈছে আৰু এক প্ৰকাৰে অভিলেখ সৃষ্টি কৰাৰ দিশে আগবাঢ়িছে যোৰহাট জিলা পৰিবহণ বিষয়াৰ কাৰ্যালয় আৰু জয়ন্ত যি আমি উল্লেখ কৰিছো যে এখন ট্ৰাকৰ পৰাই সংগ্ৰহ কৰা হৈছে একেবাৰে অধিক পথ কৰ আৰু তাৰ লগতে ONGCৰ যিসকল যিসমূহ গাড়ীৰ ইতিপূৰ্বে কৰ ফাঁকি দি অহা হৈছিলে বছৰ বছৰ ধৰি কৰ দিয়া নাই তেনেধৰণে 129খন গাড়ী কৰ নিৰ্ধাৰণ কৰি শীঘ্ৰে কৰ দিবৰ বাবে ইতিমধ্যে ONGCলে জাননী প্ৰেৰণ কৰিছে যোৰহাট জিলা পৰিবহণ বিভাগ কাৰ্যালয়লৈ আৰু যোৰহাটৰ যিসমূহ গাড়ীৰ গৰাকী আছে যোৰহাটত চলাচল কৰা তেনে 7000তকৈ অধিক লোকলৈ জাননী প্ৰেৰণ কৰিছে কৰ প্ৰদান কৰিবৰ বাবে আৰু অক্টোবৰ মাহৰ 2টা দিনতে 1 কোটিতকৈ অধিক ৰাজহ সংগ্ৰহ কৰিবলৈ সক্ষম হৈছে যোৰহাট জিলা পৰিবহণ বিভাগ কাৰ্যালয় আৰু অক্টোবৰ মাহৰ প্ৰতিটো দিনতে যিকেইটা দিনত চৰকাৰী বন্ধৰ দিনকেইটা বাদ দি প্ৰতিটো দিনতে 20 লাখ 30 লাখ তেনেধৰণে টকাকৈ কৰ সংগ্ৰহ কৰিছে আৰু সকলোকে যোৰহাট জিলা পৰিবহণ বিভাগ কাৰ্যালয়ে আহ্বান জনাইছে যে যিসকল লোকে কৰ দিবলৈ বাকী আছে বা নিৰ্দিষ্ট সময়ৰ ভিতৰত দিয়া নাই তেওঁলোকক কৰ দিবৰ কাৰণে আহ্বান জনাইছে অন্যথা তেওঁলোকৰ যি এনফৰ্চমেণ্ট এজেঞ্চি আছে এনফৰ্চমেণ্ট বিষয়াসকল আছে তেওঁলোকৰ যদি ধৰা পৰে তেনেহ'লে বহু পৰিমাণে জৰিমনা বিহা হ'ব বুলি জানিবলৈ দিছে জয়ন্ত ধন্যবাদ গৌতম ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক আৰু অভিলেখ সৃষ্টি কৰিবলৈ সক্ষম হৈছে 2014 চনৰ পৰাই তেলখাদত ব্যৱহাৰ কৰা এখন বিশেষ বাহন আৰু এই বিশেষ বাহনখন কৰ ফাঁকি দি আহিছিল আৰু অৱশেষত যোৰহাট জিলা পৰিবহণ বিভাগে এই কৰ আদায় কৰিবলৈ সক্ষম হৈছে অভিলেখ সৃষ্টি কৰিছে আৰু তাৰ সমান্তৰালকৈ সময়মতে যাৱতীয় কৰ সময়মতে পৰিশোধ কৰিবলৈ আহ্বান জনাইছে যোৰহাট জিলা পৰিবহণ বিভাগৰ কৰ্তৃপক্ষই দ্য মৰ্ণিং শ্ব'ৰ পৰৱৰ্তী অংশলৈ যোৱাৰ পূৰ্বে লৈছোঁ আন এটি বাণিজ্যিক বিৰতি।